নমস্কাৰ, মই ঋতুস্মিন শৰ্মা। অহা বছৰ অসমত নিৰ্বাচন আহি আছে। এই নিৰ্বাচনে এইবাৰ যথেষ্ট তাৎপৰ্য বহন কৰিছে। ইতিমধ্যেই ৰাজনীতিৰ বতাহজাক পূৰ্ণোত্তমে বলিবলৈ আৰম্ভ কৰিছে ৰাজ্যখনত। 2021ত ৰাইজে কাক এইবাৰ মুখ্যমন্ত্ৰী পাতিব, চিনাকি চেহেৰাৰ ভিতৰতে মুখ্যমন্ত্ৰী হ'ব নে নতুন চেহেৰাৰ আৱিৰ্ভাৱ ঘটিব, কোন হ'ব 2021ৰ অসমৰ মুখ্যমন্ত্ৰী? 2021ৰ নিৰ্বাচনী বতাহজাক ইতিমধ্যেই ববলৈ আৰম্ভ কৰিছে। কা বিৰোধী আন্দোলনে অসমৰ ৰাজনৈতিক ক্ষেত্ৰখনত এটা নতুন ৰূপ দিলে। শাসক বিৰোধী ৰাজনৈতিক অথবা অৰাজনৈতিক দল সংগঠনসমূহে ৰাজনীতিৰ এটা প্ৰলেপ সনাত ব্যস্ত হৈ পৰিলে। সকলোৰে নিজা নিজা দাবী, নিজা নিজা এজেণ্ডা। পিছে ৰাজনীতিত শেষ মোহৰ মাৰিব জনতাই। জনতা জনাৰ্দনে বাছি উলিয়াব 2021ত কাক মুখ্যমন্ত্ৰী আসনত বহুৱাব। 2021ত কাৰ চৰকাৰ, সংখ্যাগৰিষ্ঠ চৰকাৰ নে মিলিজুলি চৰকাৰ? মুখ্যমন্ত্ৰী একেজনেই থাকিব নে সলনি হ'ব? দল একেটাই থাকিব নে সলনি হ'ব? প্ৰতিটো দলৰ পৃথক পৃথক এজেণ্ডা, পৃথক পৃথক চেহেৰা। প্ৰথমে আহোঁ শাসকীয় বিজেপি দলৰ মুখ্যমন্ত্ৰী প্ৰাৰ্থীগৰাকীলৈ। নিঃসন্দেহে গেৰুৱা দলৰ প্ৰথম পচন্দ সৰ্বানন্দ সোণোৱাল। জাতীয় নায়কগৰাকী 2021ত দলটোৰ পুনৰবাৰ মুখ্যমন্ত্ৰী প্ৰাৰ্থী হোৱাৰ সম্ভাৱনাই প্ৰকট। যদি সোণোৱাল নহয় তেন্তে কোন? যদিহে সৰ্বানন্দ সোণোৱাল নহয় তেন্তে বিজেপিৰ দ্বিতীয়জন মুখ্যমন্ত্ৰী প্ৰাৰ্থী হোৱাৰ পূৰ্ণ সম্ভাৱনা আছে হিমন্ত বিশ্ব শৰ্মাৰ। তৃতীয় স্থানত আছে সভাপতি ৰঞ্জিত দাসৰ নাম। বিজেপিৰ সভাপতিগৰাকীয়ে বিগত এটা বছৰত এটা সুকীয়া ইমেজ গঢ়ি তুলিছে। গতিকে এয়া ফাইনেল, হয় শৰ্মা নহয় হিমন্ত অথবা ৰঞ্জিত দাস। সেয়া আছিল বিজেপি দলৰ কথা। এইবাৰ আহোঁ শতিকা পুৰণি কংগ্ৰেছ দলৰ প্ৰসংগলৈ। কাক মুখ্যমন্ত্ৰীৰ দাবীদাৰ কৰিব দলটোৱে? বিসম্বাদত জৰ্জৰিত কংগ্ৰেছ দলটোৰ কিছু পৰিমাণে একগোট কৰিছে কা বিৰোধী আন্দোলনে। তথাপি মুখ্যমন্ত্ৰী আসনক লৈ এতিয়াও কনফিউজ দলটো। ৰাজনীতিত সবল খোজ দিছে এতিয়া গৌৰৱ গগৈ। ৰাষ্ট্ৰীয় ৰাজনীতিত চিনাকি চেহেৰা হৈ পৰিছে গৌৰৱ গগৈ। সুন্দৰ ভাষাজ্ঞান, সুন্দৰ উপস্থাপন শৈলীৰে 2021ত গৌৰৱ গগৈ মুখ্যমন্ত্ৰী প্ৰাৰ্থী হ'লে আচৰিত হ'বলগীয়া একো নাথাকিব। গৌৰৱ গগৈৰ উপৰিও মুখ্যমন্ত্ৰীৰ দাবীদাৰৰ শাৰীত আছে ৰিপুণ বৰা, দেৱব্ৰত শইকীয়া, প্ৰদ্যুৎ বৰদলৈ, ৰকিবুল হুছেইন ইত্যাদি বিভিন্নজন। কোনে জানে, শৰীৰ ঠিকে থাকিলে পুনৰ আগমনো হ'ব পাৰে তৰুণ গগৈৰ। নতুন ৰাজনৈতিক দলৰ কথাও ওলাই আছে। যদিহে নতুনকৈ দল গঠন হয়, নতুন দলটোৰ মুখ্যমন্ত্ৰী পদৰ প্ৰাৰ্থী কোন হ'ব, নতুন দলটোৰ আলোচনা আমি কিছু পিছত কৰিম। এইবাৰ আহিছোঁ AIDF দলটোৰ মুখ্যমন্ত্ৰী পদৰ প্ৰাৰ্থীগৰাকীৰ বিষয়লৈ। আজমল মুখ্যমন্ত্ৰী হ'ব নেকি? AIDF দলটোৰ হুজুৰ বুলিবলৈ এজনেই, সেইজনেই হৈছে মৌলানা বদৰুদ্দিন আজমল। যদিহে AUDF কিংমেকাৰ হয় তেন্তে আজমলৰ নাম নিশ্চয় চৰ্চালৈ আহিব। আঞ্চলিকতাবাদী দল অসম গণ পৰিষদৰ মিতিৰাণী চলি আছে বিজেপিৰ সৈতে, সেইবাবে তেওঁলোকৰ মুখ্যমন্ত্ৰী কোন হ'ব সেই আলোচনা নকৰাই ভাল। আহক, এইবাৰ নতুন যদি ৰাজনৈতিক দল গঠন হয় তেন্তে ভাবি মুখ্যমন্ত্ৰী কোন হ'ব এই বিষয়টো। নতুন ৰাজনৈতিক দল গঠন হ'লে মুখ্যমন্ত্ৰীৰ দাবীদাৰ হয়তো বহুত ওলাব, কিন্তু প্ৰথম প্ৰশ্ন হৈছে কোন কোন থাকিব দলটোত? যদিহে আছুৰ নেতৃত্বত দল গঠন হয়, প্ৰথমে নাম ওলাব সমজ্জ্বল ভট্টাচাৰ্য, দ্বিতীয়ত লুৰিণ অথবা দীপাংক, পলাশ চাংমাই, অৰূপ বৰবৰা, অখিল গগৈ, নিতুমণি শইকীয়া, জুবিন গাৰ্গ, অজিত ভূঞা, অজস্ৰ ব্যক্তি আছে কা বিৰোধী আন্দোলনৰ নেতৃত্বত। অৱশ্যে এই সকলোবোৰ জল্পনা কল্পনাহে,
প্রথমে গঠন হব লাগিব নতুন দলটো আর সদৌ শাসত সিদ্ধান্ত লব রাইজে কাক 2021ৰ মুখ্যমন্ত্রী পাতিব।